বন্ধুসকল, আপোনালোকে শিশু নিৰ্যাতনকাৰী শিশুক যৌনাংগত গৰম স্ত্ৰীৰে শাস্তি দিয়া ডাক্তৰ সংগীতা দত্তক পাহৰি গৈছে নেকি? এইজন সংগীতা দত্তই বৰ্তমান নিজৰ বিলাসী জীৱনৰ সলনি বন্ধ কোঠৰীৰ জেলত কটাইছে নিজৰ কুকৰ্মৰ বাবেই। কিন্তু এইজন সংগীতা দত্তই সঁচাকৈ এতিয়াহে অনুভৱ কৰিছে আনৰ শাস্তি কিমান যন্ত্ৰণাকাতৰ। এতিয়াহে জেলত কটাই সন্তানৰ কথা মনত পৰিছে আজি সংগীতা দত্তৰ। মানুহৰ ওপৰত ঈশ্বৰ এজন আছে, সেই ঈশ্বৰজনে সকলো ঠিক কৰি দিব। মোৰ অগাধ বিশ্বাস ঈশ্বৰ আৰু আইনৰ ওপৰত। দীপিকা পাডুকনৰ চিকিৎসালয় আছে, হয় নহয়? অনুষ্কা শৰ্মা, বিৰাট কোহলিৰ পত্নীও চিকিৎসালয় আছে। দীপিকা পাডুকন ইণ্ডিয়ান চাইকিয়াট্ৰিক ছ'চাইটিৰ ব্ৰেণ্ড এম্বেচাডৰ, তেওঁ কৈছে যিকোনো অন্য ৰোগৰ নিচিনা মানুহৰ টোপনিৰ সমস্যা হ'ব পাৰে। আপুনি বাইদেউ ওলাই আহি আকৌ চিকিৎসা কৰিবনে? নিশ্চয় কৰিম, নিশ্চয় কৰিম। চিকিৎসক, মোৰ ৰোগীসমূহে মোক জেলত লগ ধৰিবলৈ আহে, সকলোৱে মোৰ কাৰণে প্ৰাৰ্থনা কৰি আছে। আমি দুয়ো অপৰাধটো কৰা নাই, আৰু এটা সময়ত আপোনালোকে আটাইয়ে গম পাব এইটো এটা বিৰাট বৃহৎ ষড়যন্ত্ৰ। আমি অপৰাধ যে কৰা নাই, ঈশ্বৰ এজন আছে, নেদেখাজন আছে, এদিন আপোনালোকেও গম পাব কেনেকুৱা ডাঙৰ ষড়যন্ত্ৰ হৈছে। বাচ্চাকেইটালৈ খুব মনত পৰিছে, মোৰ বাচ্চাকেইটালৈ খুব মনত পৰিছে। পৰহি নিউজ এটা দেখিছিলোঁ য'ত সিহঁতে আম্মা যাম আব্বু যাম বুলি কৈছে, এটা চেনেলে গৈ সিহঁতক লগ ধৰিছিল। মোৰ পোৱালিকেইটা তাৰমানে এবছৰৰ ফিজ দিয়া আছে সংস্কৃতি গুৰুকুলত, সিহঁতে য'তে আছে তাৰ পৰা যদি সিহঁতক স্কুললৈ কোনোবাই অনা নিয়া কৰিলেহেঁতেন সিহঁতৰ ভৱিষ্যতটো নষ্ট হ'ব। ঈশ্বৰ আছে, ঈশ্বৰৰ ওপৰত বিশ্বাস আছে, তেওঁ দেখি আছে সকলো কথা। মানুহৰ ওপৰত ঈশ্বৰ এজন আছে, সেই ঈশ্বৰজনে সকলো ঠিক কৰি দিব। মোৰ অগাধ বিশ্বাস ঈশ্বৰ আৰু আইনৰ ওপৰত। আমি দুয়ো অপৰাধটো কৰা নাই, আৰু এটা সময়ত আপোনালোকে আটাইয়ে গম পাব এইটো এটা বিৰাট বৃহৎ ষড়যন্ত্ৰ। আমি অপৰাধ যে কৰা নাই, ঈশ্বৰ এজন আছে, নেদেখাজন আছে, এদিন আপোনালোকেও গম পাব। ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।